আজি অসমীয়াৰ কাতি বিহু আৰু এই কাতি বিহুত আমি দেখা পাইছোঁ বিভিন্ন অসমৰ বিভিন্ন অঞ্চলত বিভিন্ন জেগাত বিভিন্ন গাঁওসমূহত সুন্দৰভাৱে চাকি বন্তি জ্বলাইছে আৰু আমি এতিয়া উপস্থিত আছোঁ টঙনা গাঁও আৰু টঙনা গাঁৱৰ হৰি মন্দিৰৰ সন্মুখত উপস্থিত আছোঁ। তেখেতে খুব সুন্দৰভাৱে গোটেই গাঁওখন মুখৰিত কৰি পেলাইছে চাকি বন্তিৰে জ্বলাই আৰু হৰি মন্দিৰতো চাকি জ্বলাইছে আৰু তেখেতে সমাজৰ হৈ যথেষ্ট কাম কৰিছে আৰু ৰাইজৰ বাবে তেওঁ ত্যাগ কৰি আহিছে। নিস্বাৰ্থভাৱে তেওঁ জাতিটোৰ হৈ সমাজৰ হৈ আজিৰ এই যি কাতি বিহুটি সুন্দৰভাৱে পালন কৰাৰ প্ৰয়াস কৰিছে তেখেত আমাৰ ইয়াতে উপস্থিত আছে, হৰি মন্দিৰৰ সন্মুখত উপস্থিত আছে। আমি তেখেতৰ পৰা আমি কিছু কথা জানিবলৈ আমি চেষ্টা কৰিম যে কেনেধৰণে কাতি বিহুটো আপুনি পালন কৰিছে আৰু কি অনুভৱ আছে আপোনাৰ। নমস্কাৰ ল'ব, সমূহ অসমবাসী ৰাইজলৈ মই বাপতি সাহোন কাতি বিহুৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ। কাতি বিহুটো আমি প্ৰত্যেকেই পাতোঁ আৰু এই কাতি বিহুভাগ ধৰক অসমীয়াৰ জাতিৰ স্বাভিমান, অসমীয়া জাতিৰ প্ৰাণ। আৰু কাতি বিহুটো আমি এইবাৰ বহল ভিত্তিত যোৱাবাৰো এইবাৰ অকণমান কিঞ্চিত চেষ্টা কৰিছোঁ। এইবাৰ যোৱাবাৰো মই গাঁওখনকে ধৰি, গাঁৱৰ হৰি মন্দিৰ ভাগকে ধৰি আৰু আমাৰ কটকীয়া গাঁও নামঘৰ, এই ৰেলৱে ষ্টেচন, শিৱ মন্দিৰৰ পৰা ধৰি সকলোতে মই বন্তি প্ৰজ্বলন কৰিছিলোঁ আৰু গহপুৰ নগৰত এইবাৰ প্ৰয়াস কৰিছোঁ এক্সট্ৰাকৈ। গহপুৰ নগৰলৈ কিমান গছ বন্তি জ্বলালে? আজি 2000 গছৰ ওপৰত। যোৱাবাৰ মোৰ 1600 আছিলে, এইবাৰ মই 110 লিটাৰ মিঠাতেল আনিছিলোঁ, বাঁহ আনিছিলোঁ 56টা টোটেল, যোৱাবাৰ খুটিও আছিলে আৰু কলগছটো হিচাপ নাই ধৰক। আৰু মই প্ৰকৃতি যিহেতু ভাল পাওঁ, অটকাই কিছু কলগছ থাকেতো আৰু কাটিব লগা হয় দৰকাৰ মতে, অকণমান প্ৰকৃতিক যিহেতু ভাল পাওঁ। প্ৰথমতে মানুহক এটা সুস্থ বাতাৱৰণ লাগিব, মানুহ শাৰীৰিকভাৱে সুস্থ হ'লেহে বাকী সকলো দিশত সুস্থ হ'ব পাৰিব। গতিকে তাৰ কাৰণে মই আজি আনটো অৱশ্য হ'ল যি পাৰোঁ গছপুলি ৰুই থাকোঁ আৰু। গছপুলিটো আকৌ ৰুই পেলাই এতিয়াতো মতলব নাই যে পুলি এটা ৰুলে তাক কেনেকৈ ডাঙৰ দীঘল কৰিব পাৰে লাগে, মই সেইটো চেষ্টা কৰোঁ আৰু। সেই অনুপাতে ভগৱানেও চাইছে, অকণমান বিশুদ্ধ অক্সিজেন অকণমান যদি মানুহে পায়, চৰাই চিৰিকটিয়ে যদি তাৰ ৰেষ্ট ল'ব পাৰে, তাতকৈ কিবা আছে নেকি? পৃথিৱীততো মানুহে মৰিলে টকালৈ টকা এসোপা লৈ নাযায়, আৰু ইমান টকা বস্তা লৈ পেলাই গৈ কিবা লাভ আছে নেকি? মোক নালাগে, কিন্তু কষ্ট কৰি খাওঁ, যি দুই পইচা কমাওঁ, নিজৰ লগতে পৰিয়ালটোৰ লগতে, গাঁওখনৰ লগতে, সমাজখনৰ লগতে অকণমান নিজে কিবা এটা কাৰোবাৰ কৰিব পাৰি, মানুহ জনম লৈছোঁ যাৰ একো নাই। হয়, আমি এনি ভাৰতৰ প্ৰত্যেকজন দৰ্শকক আমি দেখুৱাইছোঁ যে এয়া গোপাল শইকীয়া আছিলে, মানৱ দৰদী গোপাল শইকীয়া, সমাজৰ বাবে কাম কৰা, পৰিৱেশ বাতাৱৰণ সৃষ্টি কৰা, গছপুলি বৃক্ষৰোপণ কৰা, পৰিৱেশ সুন্দৰ পৰিৱেশ সৃষ্টি কৰা আৰু তেওঁ সমাজৰ শান্তিৰ বাবে আগবাঢ়ি অহা, নিস্বাৰ্থভাৱে তেওঁ ওলাই আহিছে আৰু আজিৰ এই বাপতি সাহোন কাতি বিহু, এই কাতি বিহুটি সুন্দৰভাৱে তেওঁ পালন কৰাৰ যি প্ৰয়াস কৰিলে সেইখিনি আমি এনি ভাৰতৰ প্ৰত্যেকজন দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। অভিনয় কৰাৰ হেঁপাহ আপুনি পুহি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই। আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হ'বলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হ'ব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।